আকাশত উৰি ফুৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰীক বিচাৰি আকাশত উৰিল কংগ্ৰেছৰ বেলুন। এয়া চামগুৰিৰ শিঙিমাৰীৰ দৃশ্য। অসম প্ৰদেশ কংগ্ৰেছৰ ভাৰতজোৰ যাত্ৰাৰ আজি 27 নম্বৰ দুদিন। 1 নৱেম্বৰত গোলকগঞ্জৰ পৰা আৰম্ভ হৈছিল প্ৰদেশ কংগ্ৰেছৰ ভাৰতজোৰ যাত্ৰা। 27 নম্বৰ দুদিনত কংগ্ৰেছৰ ভাৰতজোৰ যাত্ৰা আৰম্ভ হ'ল কংগ্ৰেছ নেতা ৰকিবুল হুছেইনৰ গৃহ সমষ্টি চামগুৰিৰ শিঙিমাৰীৰ পৰা। সেই উপলক্ষে শিঙিমাৰীৰ এমডি আলী হাইস্কুলৰ খেলপথাৰত এই লোকে লোকাৰণ্য পৰিৱেশ। আকাশত উৰি ফুৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰীক বিচাৰি আকাশত উৰিল কংগ্ৰেছৰ বেলুন। হাজাৰ হাজাৰ কংগ্ৰেছ কৰ্মীৰ উপস্থিতিত শিঙিমাৰীৰ এমডি আলী হাইস্কুলৰ পৰা আৰম্ভ হয় কংগ্ৰেছৰ ভাৰতজোৰ যাত্ৰা। অনুষ্ঠানত উপস্থিত থাকে ৰাষ্ট্ৰীয় কংগ্ৰেছ নেতা জিতেন্দ্ৰ সিং আৰু পৃথিৱীৰাজ সাথে। প্ৰদেশ কংগ্ৰেছৰ ভাৰতজোৰ যাত্ৰা উপলক্ষে জিতেন্দ্ৰ সিঙে মুকলি কৰে এই নতুন গীত। আনফালে ভাৰতজোৰ যাত্ৰাৰ অনুষ্ঠানত উপস্থিত থাকি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক তোলা ধোলা কৰে সাংসদ গৌৰৱ গগৈ। আজি ৰাহুল গান্ধীক সমালোচনাত ব্যস্ত থকা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আগন্তুক দিনত গৃহমন্ত্ৰী অমিত শ্বাহকো সমালোচনা কৰিব পাৰে বুলি প্ৰত্যক্ষ সাংসদ গৌৰৱ গগৈ। তেওঁৰ ট্ৰেক ৰেকৰ্ডটো চাই লওক, 10 বছৰ আগত তেওঁৰ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া, সেই সময়ত গুজৰাটৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া, সেই সময়ত মোদী ডাঙৰীয়াক বিভিন্ন ধৰণৰ ইয়াতকৈ আৰু বেয়া বেয়া কথা তেওঁলোকে ব্যৱহাৰ কৰি সমালোচনা কৰিছে। এই 10 বছৰৰ অলপ ৰাহুল গান্ধী ডাঙৰীয়াক লৈ সমালোচনা কৰিছে। 10 বছৰ পিছত চাব তেওঁ অমিত শ্বাহ ডাঙৰীয়াৰ বিৰুদ্ধে তেওঁলোকে কথাখিনি ক'ব। তেওঁৰ ব্যক্তিত্ব এনেকুৱা, মই ইয়াত ক'বলৈ কি আছে আৰু। আনফালে ভাৰতৰ যাত্ৰাত উপস্থিত থাকি অসম চৰকাৰৰ বিৰুদ্ধে সৰফ হৈ উঠে ৰাণা গোস্বামী। বৰ্ডাৰবিলাকতো আজি অশান্তিৰ সৃষ্টি হৈছে, মানুহৰ গুলীয়াগুলি হৈছে। আজিৰ তাৰিখত মই পোনপটীয়াকৈ ক'ব খোজোঁ যে আজি বৰ্ডাৰত গুলীয়াগুলি হওঁতে যেনেকৈ বিষয়াসকলক ছাছপেণ্ড কৰিলে, ৰিজাৰ্ভ ক্লজ কৰিলে, গোটেই দায়িত্বটো মূৰ পাতি লৈ প্ৰকৃততে আচলতে গৃহমন্ত্ৰীৰ দায়িত্ব কোন আছে, তেখেতেহে পদত্যাগ কৰিব লাগিছিলে। ভাৰতজোৰ যাত্ৰা উপলক্ষে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা, দেৱব্ৰত শইকীয়া, বিধায়িকা নন্দিতা দাস, কমলাক্ষ দে, ৰকিবুল হুছেইন আৰু ৰেকিবুদ্দিন আহমেদকে ধৰি কেইবাগৰাকীও কংগ্ৰেছ নেতা উপস্থিত হয় চামগুৰিত। উল্লেখ্য যে কংগ্ৰেছ নেতা ৰকিবুল হুছেইনৰ দুৰ্গখ্যাত চামগুৰিত ভাৰতজোৰ যাত্ৰাত উপস্থিত হৈ ৰকিবুল হুছেইনক কংগ্ৰেছৰ বুলেট প্ৰুফ জেকেট আখ্যা দিয়ে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক কটাক্ষ কৰি ভূপেন বৰাই কয়, "